MLA Hostel or Pura Surihua Gulibhorti magazine or Hondan Nai. We call CCTV Babe, we put hit Todontokari Bihoya. Suri Hose, Nedehoroki Heroes a magazine. Uttor Nai, Todontokari Arukir Hato. Pasta Dine Aruki Bisari Puanai, High Security Zonor Pura, Ontor Tanhua, Gulibhorti magazine. বিধায়ক শেরমান আলী রাবাহত থকা দুই দেহরক্ষীর কোঠার পড়া চুরি হওয়া গুলিভর্তি ম্যাগজিন বিচারি মূরর ঘাম মাটিত পেলাবলগিয়া হয়েছে স্মার্ট আরক্ষীয়ে বারো চাই গুলি আছিল ম্যাগজিনটো বিধায়ক আবাসত দেহরক্ষী দুজন নথকা অবস্থাত হয়েছিল চুরিকাণ্ড এই ঘটনায় স্পষ্ট করেছে কেইবাটাও গাফিলতি কেবল মানুহক দেখুৱাবলৈহে বিধায়ক আবাসত সিসিটিভি সংযোজন হয়েছে নেকি বলি প্রশ্ন উত্থাপন করেছে সাধারণ লোকে CCTV কার্যক্ষম হৈ থকা হলে বন্দী হলহেতেন চুরিকাণ্ডৰ দৃশ্য দ্বিতীয়তে বিধায়ক আবাসৰ হলনি আন ঠাইত গুলিভৰ্তি ম্যাগজিন হেৰুৱাৰ সন্দেহ তদন্তকাৰী আৰক্ষী বিষয়াৰ পিছে ঘটনা যিয়ে নহওক বিধায়ক আবাসত শেহতীয়াকৈ সংঘটিত হোৱা বহুকেইটা ঘটনাত ক্ষোভিত বিধায়ক দেৱব্ৰত শইকীয়া এইটো হল হাই সিকিউরিটি জোন ইয়াত ইয়াৰ পূৰ্বে গাড়ী চুৰ হৈছে ইয়াৰ পূৰ্বে মই বন্দুকৰ গুলিৰ দাগ পাইছোঁ বুলি স্পষ্টকৈ কৈছোঁ তাৰ আগতে চাইকেল চুৰি হৈছে এইবাৰ বন্দুকৰ গুলিও চুৰি হ'ল প্ৰশ্ন হয় বিধায়ক আবাসৰ বিকল চিচিটিভিৰ বাবে এটাৰ পিছত আনটো ঘটনা সংঘটিত কৰিছে নেকি দুৰ্বৃত্তয় প্ৰশ্ন উঠিছে দুই দেহৰক্ষীয়ে বিকল চিচিটিভিৰে সুযোগ লৈ মেগজিন হেৰুৱাই ৰচিলে নেকি চুৰিৰ নাটক আৰক্ষীৰ জোৰদাৰ তদন্তহে পোহৰলৈ আনিব সকলো তথ্য বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট MLA হোষ্টেলৰ পৰা চুৰি হোৱা গুলিভৰ্তি মেগজিনৰ সন্ধান নাই বিকল চিচিটিভিৰ বাবে বিবুদ্ধি তদন্তকাৰী বিষয়া চুৰি হৈছে নে দেহৰক্ষীয়ে হেৰুৱাইছে মেগজিন উত্তৰ নাই তদন্তকাৰী আৰক্ষীৰ হাতত পাঁচটা দিনে আৰক্ষীয়ে বিচাৰি পোৱা নাই হাই ছিকিউৰিটি জোনৰ পৰা অন্তৰ্ধান হোৱা গুলিভৰ্তি মেগজিন বিধায়ক শেরমান আলীৰ আবাসত থকা দুই দেহৰক্ষীৰ কোঠাৰ পৰা চুৰি হোৱা গুলিভৰ্তি মেগজিন বিচাৰি মূৰৰ ঘাম মাটিত পেলাবলগীয়া হৈছে স্মাৰ্ট আৰক্ষীয়ে বাৰ চাই গুলি আছিল মেগজিনটো বিধায়ক আবাসত দেহৰক্ষী দুজন নথকা অৱস্থাত হৈছিল চুৰিকাণ্ড এই ঘটনাই স্পষ্ট কৰিছে কেইবাটাও গাফিলতি কেৱল মানুহক দেখুৱাবলৈহে বিধায়ক আবাসত চিচিটিভি সংযোজন হৈছে নেকি বুলি প্ৰশ্ন উত্থাপন কৰিছে সাধাৰণ লোকে চিচিটিভি কাৰ্যক্ষম হৈ থকা হলে বন্দী হলহেঁতেন চুৰিকাণ্ডৰ দৃশ্য দ্বিতীয়তে বিধায়ক আবাসৰ সলনি আন ঠাইত গুলিভৰ্তি মেগজিন হেৰুৱাৰ সন্দেহ তদন্তকাৰী আৰক্ষী বিষয়াৰ পিছে ঘটনা যিয়েই নহওক বিধায়ক আবাসত শেহতীয়াকৈ সংঘটিত হোৱা বহুকেইটা ঘটনাত ক্ষোভিত বিধায়ক দেৱব্ৰত শইকীয়া এইটো হল হাই ছিকিউৰিটি জোন ইয়াত ইয়াৰ পূৰ্বে গাড়ী চুৰ হৈছে ইয়াৰ পূৰ্বে মই বন্দুকৰ গুলিৰ দাগ পাইছোঁ বুলি স্পষ্টকৈ কৈছোঁ তাৰ আগতে চাইকেল চুৰি হৈছে এইবাৰ বন্দুকৰ গুলিও চুৰি হ'ল প্ৰশ্ন হয় বিধায়ক আবাসৰ বিকল চিচিটিভিৰ বাবে এটাৰ পিছত আনটো ঘটনা সংঘটিত কৰিছে নেকি দুৰ্বৃত্তই প্ৰশ্ন উঠিছে দুই দেহৰক্ষীয়ে বিকল চিচিটিভিৰে সুযোগ লৈ মেগজিন হেৰুৱাই ৰচিলে নেকি চুৰিৰ নাটক আৰক্ষীৰ জোৰদাৰ তদন্তহে পোহৰলৈ আনিব সকলো তথ্য বিৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট